এখন গামোচাৰ দাম 2,00,000 টকা। নিলামত 2,05,000 টকাত বিক্ৰী হ'ল এখন ফুলাম গামোচা। মঙলদৈ দাহিত ফুলাম গামোচা এখনৰ দৰ উঠিল 2,05,000 টকালৈ। আচৰিত যেন লাগিলেও মঙলদৈত নিলামত বিক্ৰী হ'ল থলুৱা শিপিনীৰ দ্বাৰা তৈয়াৰ কৰা এখনি ফুলাম গামোচা। দৰঙৰ দাহি অৰ্জুনতল শ্ৰী বিষ্ণু মন্দিৰত চলিছিল এখন বিশেষ গামোচাৰ নিলাম পৰ্ব। দেৱবস্ত্ৰ হিচাপে নামাংকৃত এই বিশেষ ফুলাম গামোচাখন নিলামত কিনি লয় মঙলদৈ টেঙাবাৰীৰ ৰাকেশ শৰ্মাই। মাতৃ প্ৰয়াত মীনুদেৱীৰ নামত অবিশ্বাস্য দৰত শৰ্মাই নিলামযোগে ক্ৰয় কৰি উৎসাহিত হৈ পৰে। এই গামোচাখনি পুৰোহিতে বিভিন্ন ধৰণৰ মন্ত্ৰপাঠ কৰি তাতে ব্যৱহাৰ কৰে আৰু দেৱবস্ত্ৰৰূপে এখন পৰিণত হয়। আৰু সেই দেৱবস্ত্ৰখন পাবৰ কাৰণে বিভিন্ন অঞ্চলৰ মানুহ আহি হেতা ওপৰা লাগে, যাতে সেই বস্ত্ৰখন ঘৰত নি কিনে মানে পৰিয়ালৰ মংগল সাধন হয় বুলি এটা লোকবিশ্বাস আছে। সেইটো কাৰণে আজি 2010-11 চনৰ পৰা বস্ত্ৰখন পাবৰ কাৰণে ডাকৰ ব্যৱস্থা কৰা হৈছে। আৰু সেই ডাকৰ যিটো মূল্য, সেই মূল্যটোৰে মন্দিৰ নিৰ্মাণত ব্যৱহাৰ কৰা হয়। গতিকে এইবছৰ মই সেই বস্ত্ৰখনি সৰ্বোচ্চ ডাক মাৰি 2,05,000 টকাত পাবৰ কাৰণে সক্ষম হৈছোঁ। লক্ষণীয় যে দাহি অৰ্জুনতল বিষ্ণু মন্দিৰৰ জেঠমহীয়া বিষ্ণু হোমত প্ৰতি বছৰে দেৱব্ৰষ্ট নিলামত অনুষ্ঠিত কৰি আহিছে। প্ৰকৃততে এখন ফুলাম গামোচা অধিবাসৰ দিনাৰে পৰা মন্দিৰত বিশেষ পূজা অৰ্চনাৰে থাপনাত থাপি দেৱবস্ত্ৰ হিচাপে ৰাইজৰ মাজত দ্বিতীয় দিনা নিলামত এৰি দিয়া হয়। এই বিশেষ গামোচাখনে মন্দিৰত পূজাৰ পাছত বিশেষ গুণ অৰ্জন কৰা বুলি স্থানীয় ৰাইজে বিশ্বাস কৰে আৰু নিলামত ক্ৰয় কৰিবলৈ হেতা ওপৰা লগায়। মঙলদৈৰ পৰা নৱজ্যোতি মহন্ত, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।